নমস্কাৰ ছাৰবৈদসকল আপোনালোকক এই চেনেলটোৰ জৰিয়তে শিক্ষাৰ লগত জড়িত বিভিন্ন সমস্যাসমূহ আমি প্ৰচাৰ কৰি থাকো। আজি আপোনালোকৰ এই ভিডিঅ'টোত বিশেষকৈ সমগ্ৰ অসমৰ যিসমূহ শিক্ষক আছে, শিক্ষক কৰ্মচাৰী, এই আপোনালোকৰ যিটো NPSৰ বাতিলৰ দাবীত অৰ্থাৎ পুৰণা যিটো পেঞ্চন স্কিম আছে, এই পুৰণা পেঞ্চন স্কিমটো যাতে বাহাল ৰাখে চৰকাৰে, তাৰ কাৰণে শিক্ষক কৰ্মচাৰীসকলৰ এটা বিশেষ এটা কাৰ্যসূচী আছে। এই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব। ছাৰবৈদসকল, এই চেনেলটোৰ জৰিয়তে বিশেষকৈ শিক্ষকৰ লগত জড়িত বিভিন্ন সমস্যাসমূহ বহু দিনৰ পৰা আমি প্ৰচাৰ কৰি আহিছো আৰু আপোনালোকক কিছুমান সমস্যাৰ বিষয়ে অৱগত কৰো, যিসমূহ সমাধান নিশ্চয় হয়। আমাৰ চেনেলটোৰ জৰিয়তে আপোনালোকে চেনেলটো ভিজিট কৰিলে নিশ্চয় গম পাব। যিসমূহ সমস্যা আমি আগতেকৈ জনাই থাকো ছচিয়েল মিডিয়াত, তাৰ সমাধান অৱশ্যে ওলায়। এই সমাধান কৰাৰ লগে লগে শিক্ষকৰ এটা বহুদিনীয়া যেতিয়া সমস্যা সমাধান হয়, নিশ্চয় আমাৰ আনন্দ লাগে, মনটো ভাল লাগে, আপোনালোকৰ লগতে আমাৰো ভাল লাগে। আজিৰ এই ভিডিঅ'টোত আপোনালোকক বিশেষকৈ জনাবলৈ পাই সুখী যে NPSৰ যিটো কাম চিগনেচাৰ অলৰেডি আপোনালোকৰ যিটো ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা যিটো এপ্ৰুভেল হ'ব লাগে, এই এপ্ৰুভেলটো অলৰেডি লেটাৰখন গুচি গৈছে আৰু আপোনালোকৰ কামসমূহ প্ৰায় হ'বই। তাৰ আগতে আপোনালোকৰ এটা ষ্টেপ যিটো লৈছে সমগ্ৰ অসমৰ কৰ্মচাৰীয়ে যিটো ষ্টেপ লৈছে, পৰৱৰ্তী আপোনাৰ যিটো ষ্টেপ হ'ব, এইটো হ'ব নৱেম্বৰ মাহৰ 8 তাৰিখ। এই 8 নৱেম্বৰত যিটো কাৰ্যসূচী আছে, আপোনালোকৰ 1 নম্বৰ কাৰ্যসূচী হ'ল গুৱাহাটীত আপোনালোকে সকলোৱে পদযাত্ৰা কৰিব আৰু এই পদযাত্ৰাত আপোনালোকৰ এটাই দাবী, আপোনালোকৰ NPSটো বাতিল কৰি OPS অৰ্থাৎ অল পেঞ্চনটো আকৌ যাতে চৰকাৰে বাহাল ৰাখে, তাৰ কাৰণে আপোনালোকৰ যিটো কাৰ্যসূচী আছে, এই কাৰ্যসূচীত আশা কৰোঁ আপোনালোকে নিশ্চয় অংশগ্ৰহণ কৰিব। কাৰণ পাৰ্টিচিপেট কৰোঁতে আপোনালোকৰ সংখ্যা যেতিয়া বেছি হ'ব, তেতিয়া আপোনালোকৰ দাবীটো মানিবলৈ নিশ্চয় চৰকাৰে বাধ্য হ'ব। এতিয়া আপোনালোকে ভাবি চাওক, অসমৰ বাদে অন্যান্য যিসমূহ ৰাজ্য আছে, এই ৰাজ্যসমূহৰ চৰকাৰে তেওঁলোকৰ যিটো অল পেঞ্চন স্কিমৰ যিটো আপোনালোকৰ দাবী বহুত বেলেগ স্তৰত অলৰেডি হৈ গৈছে, অসমৰ ক্ষেত্ৰত এতিয়ালৈকে সম্পূৰ্ণভাৱে কাৰ্যকৰী হোৱা নাই। অসমতো এই একেই নিয়ম প্ৰযোজ্য হ'ব আৰু হ'বলৈ গৈ আছে। আপোনালোকে মাথো সংখ্যা দেখাব লাগিব। আপোনালোকৰ সংখ্যা যেতিয়া গুৱাহাটীত ভিৰ কৰিব, তেতিয়া অসম চৰকাৰে বাধ্য হৈ আপোনালোকৰ এই দাবীটো মানিবলৈ বাধ্য হ'ব। গতিকে আপোনালোকৰ এই 8 তাৰিখৰ যিটো কাৰ্যসূচী আপোনালোকে সফলভাৱে ৰূপায়ণ কৰিব, কিয়নো অল পেঞ্চনত আপোনালোকৰ বহুতো জীৱনৰ লগত জড়িত কিছুমান কথা আছে। কিয়নো আপোনালোকৰ যিটো পৰিয়ালৰ চিকিউৰিটি, আপোনালোকৰ যিটো এটা পৰিয়ালৰ প্ৰতি যিটো ৰেছপনচিবিলিটি এণ্ড ডিউটিছ, আপোনালোকৰ যিটো চিকিউৰিটি বোলা বস্তু এটা আছে, এই চিকিউৰিটি বোলা বস্তুটো আপোনালোকে পেঞ্চন পালে নিশ্চয় আপোনালোকৰ লাইফটো সুখী হ'ব আৰু পৰিয়াল ভৱিষ্যত প্ৰজন্মৰ যিকোনো আপোনালোকৰ ল'ৰা ছোৱালীৰ জীৱনটো এটা চিকিউৰিটি এটা থাকিব। কিয়নো এই যিখিনি দৰমহা পায়, এই দৰমহাৰে আজিকালি বস্তুৰ দাম যি হাৰত বৃদ্ধি পাইছে, এই দৰমহাৰ নচলা অৱস্থা হৈছে। গতিকে আপোনালোকৰ যদি পেঞ্চনটো পায়, সকলো টিচাৰৰ ল'ৰা ছোৱালীৰ জীৱনটো নিশ্চয় এটা চিকিউৰ থাকিব। কিয়নো পেঞ্চন পালে নিশ্চয় এটা পেঞ্চন পোৱাৰ পিছত কিবা এটা মান্থলি পইচা আহিব, সেই পইচাৰে তেওঁলোকৰ ঘৰখন চলিব। এই পেঞ্চনৰ ক্ষেত্ৰত যিসমূহ টিউটৰ টিচাৰ আছে, নতুনকৈ প্ৰাধিকৃত বিদ্যালয়ৰ শিক্ষক আছে, এই টিউটৰ টিচাৰসকলো এই ক্ষেত্ৰত তেওঁলোকৰ সহযোগিতা আগবঢ়োৱা উচিত। আপোনালোকৰ ক্ষেত্ৰতো আপোনালোকৰ লাহে লাহে স্কেল হ'বলৈ গৈ আছে, মই আপোনালোকৰ পৰৱৰ্তী ভিডিঅ'ত জনাম। এই টিউটৰ শিক্ষকসকলেও এই যিটো পেঞ্চন স্কিমৰ যিটো এগেইনষ্টত যিটো আপোনালোকৰ কাৰ্যসূচী আছে, এই কাৰ্যসূচীসমূহত সকলো শিক্ষকে একগোট হৈ আপোনালোকৰ এই দাবীটো আপোনালোকে নামি আহক, আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰক। আপোনালোকৰ নিশ্চয় সফল হ'ব। চৰকাৰে নিশ্চয় আপোনালোকৰ দাবীসমূহ পূৰণ কৰিব, কাৰণ এইখন চৰকাৰে ভাল ভাল কামসমূহ কৰি আহিছে আৰু আপোনালোকৰ এই দাবীটো নিশ্চয় মানিব। গতিকে টিউটৰ শিক্ষক বুলি কোনো কথা নাই আৰু অন্যান্য শিক্ষক, লগতে যিসমূহ SSৰ শিক্ষক আছে, এই SSৰ শিক্ষকসমূহেও এই ক্ষেত্ৰত আগভাগ ল'ব লাগিব। কিয়নো একে কথা, আপোনালোকে কেটেগৰী একে টিচাৰ, SSৰ শিক্ষকসকলে যেনেকৈ আপোনালোকে এতিয়া কেইদিন পিছত যে অৰ্ডাৰ আপোনালোকৰ আহি গ'ল, ছাৰ্ভিচ বুকৰ অৰ্ডাৰ আহি গ'ল, আপোনালোকে এটা ছাৰ্ভিচ বুক পালে, ছাৰ্ভিচ বুক পোৱাৰ লগে লগে আপোনালোকৰ যিটো অল পেঞ্চন স্কিমৰ যিটো কেটেগৰী, তাতে আপোনালোকে সোমাই যাব। যিহেতু আপোনালোকৰ চাকৰি কাৰ্যকাল 60 বছৰ হৈছে, আপোনালোকে এই কেটেগৰীত সোমাব। প্ৰতিষ্ঠিত সন্থা সংঘৰ প্ৰায় 104টা সংগঠন আজি লগ হৈছে আৰু এই 104টা সন্থা সংঘৰ প্ৰতিনিধিয়ে আমি চৰকাৰক আহ্বান জনাইছো, আপোনালোকে পুৰণি পেঞ্চন ব্যৱস্থা অসমত পুনৰ বলবৎ কৰক। আমি ইতিমধ্যে আপোনালোকক বিভিন্ন ধৰণে লিখা মেলা
তথা তেওঁলোকক আলোচনাৰ জৰিয়তে আমাৰ সমস্যাখিনি তেওঁলোকক দাঙি ধৰিছোঁ আৰু এই সমস্যাখিনিৰ ক্ষেত্ৰত আজিলৈকে তেওঁলোকৰ ইতিবাচক কোনো ধৰণৰ সঁহাৰি আমি পোৱা নাই বুলি ক'ব পাৰি। আপোনালোকে অসমৰ চৰকাৰী ব্যৱস্থাৰ ধৰণী স্বৰূপ অসমৰ কৰ্মচাৰী সমাজক যদি সুৰক্ষিত কৰিব নোৱাৰে, 3 কোটি জনতাক সুৰক্ষিত কৰিব পৰাৰ আপোনালোকে যিটো সংকল্প লৈছে সেইটো কথাটো মিছা যেন প্ৰতিপন্ন হ'ব। আপোনালোকে 4 লাখ 5 লাখ কৰ্মচাৰী আপোনালোকে সুৰক্ষা দিয়াত যদি ব্যৰ্থ হয় নহয়, অসমৰ ৰাইজে ভাবিব যে আপোনালোকে যিবিলাক কথা কৈছে নহয় আপোনালোকে মিছা কথা কৈছে আৰু আমাৰ কাৰণে খুবেই বেয়া। আমি যোৱা 22 তাৰিখে যি একদিনীয়া কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ তাৰ পিছত আমি কোনো ধৰণৰ ৰেছপন্স পোৱা নাই, অসম চৰকাৰৰ পৰা কোনো আহ্বান পোৱা নাই। আমি অনুৰোধ জনাইছোঁ আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ব্যৰ্থ হৈ 22 তাৰিখৰ এই সংগ্ৰামখন ইমান ধুনীয়া হোৱাৰ পিছতো কোনো ধৰণৰ ৰেছপন্স নিদিয়াৰ কাৰণে আমি উপায়ন্তৰ হৈ অহা 8 নৱেম্বৰ 2022 তাৰিখে অসমৰ প্ৰতিজন শিক্ষক বিষয়া কৰ্মচাৰীয়ে আৰু তেওঁলোকৰ পৰিয়ালবৰ্গই ভাৰতৰ বিভিন্ন ঠাইৰ শ্ৰমিক নেতাসকল, শিক্ষক বিষয়া কৰ্মচাৰী নেতাসকল আহি গুৱাহাটীত পদযাত্ৰা কৰিব আৰু এই পদযাত্ৰাৰ যোগেদি আপোনালোকক এইটো জনাব খুজিছোঁ যে অসমৰ কৰ্মচাৰীসকল যি শংকিত অৱস্থাত আছে নহয়, অসমৰ প্ৰতিজন শিক্ষক বিষয়া কৰ্মচাৰী এই ক্ষেত্ৰত মাত মাতিব আৰু অনাগত সময়ত কঠোৰৰ পৰা কঠোৰতৰ সংগ্ৰাম হ'ব আৰু যিদিনালৈকে অসমত পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বলবৎ নহয় সেইদিনালৈকে এই সংগ্ৰাম চলি থাকিব আৰু তাৰ আগতে যাতে অসমৰ চৰকাৰে এক সহৃদয় লৈ এই সমস্যা গতিকে হাইস্কুল, হায়াৰ ছেকেণ্ডেৰী আৰু টিউটৰ শিক্ষক মানে সকলো শিক্ষক LBMৰ যিসমূহ শিক্ষক আছে সকলো শিক্ষক একগোট হৈ এই কাৰ্যসূচীটো সফলভাৱে ৰূপায়ণ কৰক। আপোনালোকৰ অল পেঞ্চন স্কিম হোৱাটো একদম 100% চিয়ৰ। আপোনালোকে কোনো চিন্তা কৰিব নালাগে। অসম চৰকাৰে নিশ্চয় আপোনালোকৰ দাবীসমূহ মানিবলৈ বাধ্য হ'ব। গতিকে এনেকুৱা এডুকেশ্যনেল আপডেটসমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো ভাল লাগিলে এতিয়া চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু পৰৱৰ্তী যিসমূহ গুৰুত্বপূৰ্ণ আপডেট আছে এই আপডেটসমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাই থাকিব। ধন্যবাদ।